Dorong Jila Upayukto Karyalayor Uttapto Poristhiti Upayukto Karyalayor Sammukhot Congressor Utal Protibad Congressor Hojati Dolor Protibadi Karjosuchi Sabhapati Bhupen Bora Netritot Mangaldoi Congressor Hojati Dol Gorukhuti Uccheder Biruddhitare Protibad Congressor Jotot Ase Biruddhi Dolor Proti Debrabrata Khoikia Karjokori Sabhapati Jakir Hussain Sikdar Sangsad Ripun Bora Sangsad Abdul Khalek Rakibul Hussain Rana Goswami Rakibuddin Ahmed Kamala Khuri Prakashoke Dhori Kebagoraki Congress Neta Congressor Ya প্রতিবাদী কার্যসূচী উপায়ুক্ত কার্যালয়ৰ সন্মুখত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ আৰু যিহেতু সিপাঝৰাৰ যি ঘটনা কালি দিনটো সংঘটিত হল গৰুগুটিত যি আৰক্ষী গুলীচালনা দুজনকৈ প্ৰতিবাদ কৰি নিহত হৈছে ঘটনাৰ উত্তাল প্ৰতিবাদী কার্যসূচী ৰূপায়ণ কৰা আছে দৰং জিলা উপায়ুক্ত কার্যালয়ৰ সন্মুখত ইয়া কংগ্ৰেছৰ বিখাল প্ৰতিবাদী কার্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে গৰুগুটিত উচ্চদৰ বিৰোধিতাৰে ইয়া কংগ্ৰেছৰ সজাতি দলৰ আজি জিলা উপায়ুক্ত কার্যালয় ঘেৰাও ঘেৰাও কার্যসূচী ইয়া কিছু কিছু আমি দেখাইছো যদি তোমাৰ তেওঁলোকক এনেদৰে আগবেটি ধৰা হৈছে যদিও উত্তাল প্ৰতিবাদী কার্যসূচী ৰূপায়ণ কৰা হৈছে কালিৰ দিনটোৰ গৰুগুটি যি ঘটনা সংঘটিত হ'ল ঘটনাৰ উচিত বিচাৰ তেওঁলোকে বিচাৰিছে আৰু দুগৰাকীক যি প্ৰতিবাদকাৰী নিহত হৈছে সেই নিহত প্ৰতিবাদকাৰীসকলৰ পৰিয়াললৈ উচিত ক্ষতিপূৰণৰ দাবী জনাইছে উপজাতি দলটোৱে ফলে বৰপেটা জিলাত 144 ধাৰা জাৰি কৰা হৈছে জিলা উপায়ুক্ত তেজ প্ৰসাদ ভুষালে জাৰি কৰিছে নিৰ্দেশনা প্ৰতিবাদ সভা শোভাযাত্ৰা নিষেধাজ্ঞা জাৰি কৰা হৈছে একেলগে 5 জনতকৈ অধিক লোকৰ সমাগমটো নিষেধাজ্ঞা যিকোনো সংগঠনৰ আন্দোলন কাৰ্যসূচীটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে 144 ধাৰা ভংগ কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা পুনৰজনাইছো যে বৰপেটা জিলাত 144 ধাৰা জাৰি জিলা উপায়ুক্ত তেজ প্ৰসাদ ভুষালে জাৰি কৰিছে নিৰ্দেশনা সভাত প্ৰতিবাদী সভা বা সভা শোভাযাত্ৰা নিষেধাজ্ঞা জাৰি কৰা হৈছে লগতে একেলগে 5 জনতকৈ অধিক লোকৰ সমাগমটো নিষেধাজ্ঞা আৰোপ কৰা হৈছে যিকোনো সংগঠনৰ আন্দোলন কাৰ্যসূচীত নিষেধাজ্ঞা 144 ধাৰা ভংগ কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা বুকাজানৰ খটখটিত যাত্ৰীবাহী বাছৰ পৰা গাঞ্জা জব্দ খটখটি আৰক্ষী থানাৰ সমীপত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাই নিমাপুৰৰ পৰা গোলাঘাট অভিমুখী এখন যাত্ৰীবাহী বাছৰ পৰা 5 কেজি গাঞ্জা উদ্ধাৰ লগতে এটা গাঞ্জা সৰবৰাকৰি আটক কৰা হৈছে জব্দ কৰা গাঞ্জাখিনি আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 50,000 টকা ভিতৰত গাঞ্জা সৰবৰাকৰিটো গোলাঘাট জিলাৰ বৰপথা থানাৰ অন্তৰ্গত মাটিখোলা শিঙিমাৰী গাঁৱৰ পুনাকণ শইকীয়া বুলি জানিব পৰা গৈছে